আছে আপোনালোকক কলকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল এনকে মুম্বাই ব্লগছ লৈ আজি এটা ডেমো লৈ আহিলো পানী কেনে কৈ বাগৰি আহে সাবৰ কাৰণে অসাই হেমেজিং লাগিব আপোনালোকে ভিডিওটো স্কিপ নকৰি চাই থাকিব আপোনালোকক মই সিৰিয়েল ওয়াইজ দেখাইলৈ গৈ থাকিম আপোনালোকে ভিডিওটো স্কিপ নকৰি চাই থাকিব অসাই ভাল লাগিব ইটো সুয়া ইটো এটা গণেশৰ গণেশ বাবা মন্দিৰ আৰু মই এনেকে ৰাস্তাত গৈ থাকোঁতে জি লগ পাইছোঁ আপোনালোকক শ্বেয়াৰ কৰি গৈ আছোঁ আপোনালোকে বৰিং নহয় অসাই ভাল লাগিব চাই থাকিব মোৰ আশা নিশ্চয়কৈ ভাল লাগিব হয় ইয়াতে চোৱা এই গণেশ মন্দিৰ আছে ইয়াতে আৰু বহুত ধৰণৰ মন্দিৰ আছে ইয়াতে মন্দিৰৰ সামগ্ৰী সকলো সামগ্ৰী ইয়াতে পোৱা যায় যদি আপোনালোকে দৰ্শন কৰিবলৈ যায় তেতিয়া ইয়াৰ পৰা সকলো আপোনালোকে নিয়ম নীতিটো জানেই ইয়াৰ পৰা যি বস্তু আপোনালোকে পূজাৰ কাৰণে ল'বলগীয়া হয় ইয়াৰ পৰাই পেক কৰি ইয়াৰ পৰাই লৈ গৈ আপোনালোকে তাতে দৰ্শন কৰিব পৰা হয় ইয়াতে মই প্লেচটো কৈ দিওঁ কিন্তু আলন্দিত আছে একচুৱেলি মহাৰাষ্ট্ৰৰ ভিতৰত পৰে ষ্টেট মহাৰাষ্ট্ৰ আৰু পুনে পুনেৰ পৰা আকৌ এইটো চাব ডিভিজন বুলি কোৱা হয় ইয়াৰে আলন্দিত আছে এইটো প্লেচ একচুৱেলি ইয়াৰে অলৰেডি বহুত বিশ্বাস কৰে মহাৰাষ্ট্ৰত যিহেতু ইহঁতৰ কি বুলি কয় ইন্দ্ৰিয়ানী নদীৰ ওচৰতে আছে এইটো আৰু বহুত ইয়াতে বিশ্বাস কৰে আপোনালোকে আমি বিশ্বাস কৰিবই নোৱাৰোঁ যে ইমান যে বিশ্বাস কৰে সঁচাই ছাৰপ্ৰাইজ হৈ যাওঁ মই আজিৰ যুগত তো যে ইমান যে বিশ্বাস কৰিব পাৰে ভগৱানক চাইণ্টিষ্ট এই যুগতো সঁচাই ভাবিবলগীয়া বা সঁচাই মোহনীয় বুলি ক'ব লাগিব আকৰ্ষণীয় ইমান লাখ লাখ কৰোৰ কৰোৰ ইয়াতে মানুহ আহি থাকে প্ৰে কৰিবৰ কাৰণে বা দৰ্শন কৰিবৰ কাৰণে আপোনালোকে চাই থাকিব মই ওলাই গৈ আছোঁ নদীৰ পাৰলৈকে নদীৰ ওচৰলৈকে আপোনালোকে ভিডিঅ'টো কেনেকুৱা লাগে নিশ্চয়কৈ মোক কমেণ্ট কৰি জনাব মই এনেকৈয়ে অনাগত দিনবোৰত ভাল ভাল ভিডিঅ' মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব বিচাৰিম আৰু মোৰ চেনেলত যোন অকলে নতুনকৈ ভিজিট কৰি আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল দাট ছিলেক্ট কৰি থৈ দিব অনাগত দিনবোৰত এনেকৈয়ে ভাল ভাল ভিডিঅ' আনি থাকিব পাৰোঁ বা আপোনালোকৰ ওচৰত সকলোতকৈ আগতে পোৱাকৈ এয়া চোৱা ইন্দ্ৰিয়ানী নদী এয়াই হয় মই আগৰ ভিডিঅ'টো এইটো দেখুৱালোঁ কিন্তু মই ডেমোলৈ যোৱা নাছিলোঁ এতিয়া মই লাহে ধীৰে মই ডেমোৰ ওচৰলৈ গৈ আছোঁ কিন্তু আগত আছে যিটো ৰাস্তা আছে নে তাৰ আগত আছে মই এতিয়া খোজকাঢ়ি গৈ আছোঁ ইতিমধ্যে মই পালোহি আৰু জাষ্ট আপোনালোকে চাই থাকিব এয়া প্ৰেজেণ্ট টাইম মই ডেমোলৈ পালোঁ ইয়াতে প্ৰথমবাৰ মই আহি পাইছোঁ কেনেকৈ বাগৰি পৰে চাবৰ কাৰণে মই মাজলৈ যাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব আৰু যিমান পাৰে মোৰ চেনেলটো যোন অকলে ভিজিট কৰি আছে প্লিজ ফ্ৰেণ্ডৰ ওচৰলৈ শ্বেয়াৰ কৰি দিব মেটেকাও আছে ইয়াত চাব পৰা এই একচুৱেলি চ' আছিলে প্ৰব্লেম থাকোঁ খৰালি কালত এইকাৰণে ইয়াতে ডেম বান্ধি থয় যিহেতু পানীটো কামত ইউজ কৰিব পৰাকৈ যেনেকৈ টুনা মাছি মাংস এই কামত ব্যৱহাৰ কৰে যিহেতু সকলো ধৰণৰ ফাৰ্মাৰিং দ চবলো আছে চব যোনটো ছাপ্লাই ৰাখোঁ কাৰণ কেলেই বাগৰি পানীটো বাগৰি গ'লে সময়ত অসুবিধা হয়গৈ ইয়াতে মহাৰাষ্ট্ৰত বহুত পানী কম আৰু প্ৰতিটো জেগাতেই যাতে চাতে এটা 90% আছে প্ৰব্লেম থাক টুনামদম নৰ্মক জেনেৰেলি ৰেগেল টুপাদাক আৰু তাৰ নাম কুকুৰাম এনেকুৱাই বেলেগ জেগালক ট্ৰান্সফাৰলা ট্ৰান্সপৰ্টিংলা গাড়ী লওক এজাম্পল ইউজ দা অতক নলো কাতিল লুতক ভিডিঅ' দাম আৰু পিছনে আপোন মিচিং ৰাম লোপা দিওঁ মোক ভিডিঅ' দাম আপোন কাজানো শ্বেয়াৰ বিলাং আৰু চেক চেক নতুনকৈ ভিজিট লাগো যে প্লিজ মোক চেনেল ছাবস্ক্ৰাইব গেলাম বেল দাম ফ্ৰেছ গেল অল দ্য ছিলেক্ট লওঁ বিলাং আংকুনো অমৈ গুৰুছ চব মোৰ পৰা আইনাই ভিডিঅ' অংক মই আনো আনো ইম্প্ৰভমেটিভ ভিডিঅ' অংক নলুকা লোপা লাঙাল গুপি কুপে অতক মোক আশা নিশ্চয়কৈ নলো আপোন নলো মিচিং ৰাম মায়াই ছাপৰ্ট দিয়ে নদক চাম মই লুকি গেলাম চিৰক ভিডিঅ' চাম মই কাৰণ কেলে মই বাহিৰৰ পকিব মই তাকে এম পি গেলাম মই
ATM box do tangko lo gangkang gangga ada lo karen gepakang quick akko imdo song adam quick sidene imdo song ba akko imdo song adam kinto kumabong ji kore bhagwane bhaloke kore amdak oi poisa expense no hol aru time u save hol pae no hole bahut dur le jabo bisarisilu mu aji kintu nogolu bhale hol pae karan kele aji ভারত বাংলাদেশৰ মেছু আছে নিশ্চয় কৈ সাব পাম পুৰা আছে ভাল লাগিব এই মই দেখুৱাম বাৰু ম গলেন কবো আৰু নিশ্চয় কৈ নলু কমেন্ট গেল লুলাং ম ভিডিঅ দেখা বিকাজি কাপা কাতো জি ওকে নলু কাতো লুতো সুপাক ম বেক কেমেৰা দাও ম ফ্রন্ট কেমেৰা দাও ম লংকান গেল নলু কল কল বিদায় দম লা পাবো ওকে কাতো লুতো ম তললৈ নামি আছো ইতিয়া সগুন কানলম লঙ্কান পর কাপি দাকজি নিশ্চয় কই নল কমেন্ট গেলাম মম লুলাং কাপ কাতো জি রক সমু পায়াং কবিল দুলাং সাপোর্ট লাং দেখ তানিং মম সাপোর্ট টং সুপা কই তো আজ আজ তাং কো সাবস্ক্রাইব সিন ইয়ে বং এক দুমা আরাস রক নিশ্চয় কই নলুক সাপোর্ট ল সমু পং কম লা আইনাই না জায়গা কো লঙ্কান না গতিল গপ ওকে বারু ভাল লাগে ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় এটা আপোনালোকে কমেণ্ট কৰি জনাব লগতে দিনবোৰ এনেকুৱাই ভাল পাওঁ যদি আপোনালোকৰ ওচৰতে আহি মোৰ আশা নিশ্চয় এটা আপোনালোকে কমেণ্ট কৰি জনাব গতিকে ইমানতে ভিডিঅ'টো এখন কৰোঁ অকে বা বাই মেন ভিডিঅ'ত লগ পাম।